এতিয়া আমি আজি কৰিম প্ৰেজেণ্ট কণ্টিনিউছ যি নহওক মই তোমালোকক বাক্য বনোৱা শিকাই আছোঁ সেইদিনা আমি সদায় হোৱা কাম সদায় হোৱা কাম চিৰ সত্য বাক্য সেনেকুৱা ধৰণৰ বাক্য ইংলিছত কেনেকৈ লিখে সেইটো মই বুজাই আছোঁ বাৰে বাৰে মই কৈছোঁ ইংলিছত লিখাৰ সময়ত বাক্য কটন চাবা ছাবজেক্ট কি অবজেক্ট কি চব বুজালোৱে ভালকৈ সদায় মোৰ ভিডিঅ'বোৰ মন দি চাবা চিৰত্য বাক্য কেনেকৈ লিখে বৈভাগ আৰু সদায় হোৱা কাম সেইবোৰ ইংলিছত কেনেকৈ লিখে বা ক'ব পাৰি সেইটো শিকাইছোঁ আজি হোমৱৰ্কবোৰ কৰি দিলোঁ আজি আমি শিকিম যে এতিয়া শব্দ থকা আৰু আছে আছোঁ থকা বাক্য কিছুমান কোন হয় সি পঢ়ি আছে মই খাই আছোঁ কোনে নাই সেনেকুৱা ধৰণৰ বাক্যবোৰ য'তে চাবা আঁচোঁ লাগি আছে বা আছে লাগি আছে সেনেকুৱা ধৰণৰ বাক্য এইবোৰ কোনো নিয়ম নহয় মই তোমালোকৰ যে প্ৰাথমিকভাৱে তোমালোকে যেন লিখিব পাৰা বুদ্ধিবোৰ মোৰ এইবোৰ কোনো নিয়ম নহয় কোনো কিতাপৰ মোৰ এইবোৰ বুদ্ধি যিবোৰ বুদ্ধি তোমালোকে ভালকৈ লিখিব পাৰিবা বাক্যবোৰ কমচে কম মানে সাধাৰণ বাক্য এটা লিখাৰ যেন তোমালোকৰ আইডিয়া হয় ইংলিছত তো এতিয়া ৱাৰ্ড যেতিয়া চাবা আছোঁ আছে যেতিয়া চাবা লগে লগে তোমালোকে কি কৰিবা ভাবি ল'বা যে এইটো প্ৰেজেণ্ট কণ্টিনিউছ টেঞ্চত পৰিছে আৰু যদি নামো মনত নাথাকে একান্ত তথাপি তোমালোকে কি কৰিবা এনেকুৱা লগাই দিবা ছাবজেক্ট তাৰপিছত এম ইজ আৰ জানা কাৰ লগত বহে আইৰ লগত ইজ এক বচনৰ লগত বহিব হয় নে নহয় আৰু আৰটো বহু বচনৰ লগত বহিব বুজি পাইছানে আৰু ভাৰ্বৰ লগত আইনজী লগাই তাৰপিছত অবজেক্ট এতিয়া ইয়াত চোৱা কিছুমান মই বাক্য লিখি থৈছো মই এতিয়া পঢ়ি আছো চাইছা আছো এতিয়া ৱাৰ্ডটো আছে আছো ৱাৰ্ডটো আছে তাৰমানে আমি সেনেকুৱা লিখিম বাক্যটো ইয়াত ইহঁতি এতিয়া খাই আছে আছেও আছে এতিয়াও আছে কিন্তু ইয়াত চব মই লিখিছো মিনাই ভাত খাই আছে ইয়াত এতিয়া ৱাৰ্ডটো নাই কিন্তু আছে যিহেতু এই আছে তাৰমানে এইটো এইটো টেন্সতে পঢ়িব প্ৰেজেন্ট কণ্টিনিউছ টেঞ্চ আৰু এটা এইটো প্ৰগ্ৰেছিভ বুলিয়ে কয় আজিকালি নতুন নাম হৈছে কি প্ৰগ্ৰেছিভ